আজি কথা পাতিম আপুনি কেনেকুৱাকৈ আমাজনত যদি নিজৰ পাছৱৰ্ড পাহৰি যায় তো ফ্ৰেণ্ডছ কেনেকুৱা ধৰণে আপুনি ৰিকভাৰ কৰিব তো এই ভিডিঅ'টোৰ যোগেদি মই আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম তো নমস্কাৰ বন্ধুসকল মই মিজানুৰ ৰহমান এই ভিডিঅ'টো আপোনালোকৰ সন্মুখত ষ্টাৰ্ট কৰিছোঁ তো ফাৰ্ষ্ট আপুনি আমাজন এপছ অপেন কৰিব আপুনি যিহেতু পাছৱৰ্ডটো নাজানে পাহৰি গৈছে তো কেনেকুৱাকৈ আপুনি নিজৰ পাছৱৰ্ড এটা ৰিকভাৰ কৰিব ফ্ৰেণ্ডছ এই ভিডিঅ'টোৰ যোগেদি দেখুৱাবলৈ মই চেষ্টা কৰিম তো ফাৰ্ষ্ট আপুনি তিনিটা ডটত ক্লিক কৰিব ক্লিক কৰি আপুনি ওপৰলৈ স্ক্ৰল কৰিব তাৰপিছত আপুনি ইয়াতে ছেটিঙত ক্লিক কৰিব ছেটিঙত ক্লিক কৰাৰ পিছত আপুনি ইয়াতে ছাইন আউট হৈ যাব ফ্ৰেণ্ডছ ছাইন আউট কৰি দিলোঁ ফ্ৰেণ্ডছ ছাইন আউট কৰি দিয়াৰ পিছত আপোনাক এটা এনেকুৱা পেজ লাগিব যিটো পেজ আমি ল'বৰ কাৰণে এনেকুৱা সন্মুখত আপোনাৰ এটা পেজ আহিব ফ্ৰেণ্ডছ এই পেজটো আহিলেহে আপুনি পাছৱৰ্ড ৰিকভাৰ কৰিব পাৰিব তাৰ কাৰণে এনেকুৱা আপুনি কৰিব লাগিব যিহেতু আপুনি অলৰেডি এজন কাষ্টমাৰ হয় তো আমি ইয়াতে অলৰেডি কাষ্টমাৰ ছাইন ইনত ক্লিক কৰিছোঁ ফ্ৰেণ্ডছ ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ আহিব তো আপুনি ইয়াতে আপোনাৰ মোবাইল নম্বৰটো নাথাকিব ফ্ৰেণ্ডছ আপুনি ইয়াতে মোবাইল নম্বৰটো দিব লাগিব ফ্ৰেণ্ডছ ঠিক আছে তো আপুনি নিজৰ মোবাইল নম্বৰটো দি ল'ব ছাইন ইন অলৰেডি কাষ্টমাৰত আপোনাৰ ক্লিক কৰি থোৱা আছে ফ্ৰেণ্ডছ আপুনি ইয়াতে মোবাইল নম্বৰটো দি ল'ব তো মই মোবাইল নম্বৰটো দি দিছোঁ ফ্ৰেণ্ডছ তাৰপিছত আপুনি ইয়াতে কণ্টিনিউ কৰিব কণ্টিনিউ কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ আহিব যিহেতু আপুনি পাছৱৰ্ডটো পাহৰি গৈছে ফ্ৰেণ্ডছ তো তাৰ কাৰণে আপোনাৰ ওচৰত আপুনি এই অপশ্যনটোত ক্লিক কৰিব ফৰগেট পাছৱৰ্ড তো ফৰগেট পাছৱৰ্ডত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত আকৌ মোবাইল নম্বৰটো সুধিছে আপুনি আকৌ মোবাইল নম্বৰটো দিলে কণ্টিনিউ কৰিলে হ'ল ফ্ৰেণ্ডছ তো কণ্টিনিউ কৰাৰ পিছত আপোনাৰ সন্মুখত এটা মোবাইল নম্বৰটোত অ'টিপি আহিব ফ্ৰেণ্ডছ তো অ'টিপিটো মই ইয়াতে অ'টিপি অলৰেডি মোৰ সন্মুখত আহি গৈছে ফ্ৰেণ্ডছ মই অ'টিপিটো ইন কৰা তো এনেকুৱাকৈ আপুনি ইন কৰাৰ পিছত আপুনি কণ্টিনিউ কৰিব কণ্টিনিউ কৰাৰ পিছত ফ্ৰেণ্ডছ আপোনাৰ সন্মুখত এণ্টাৰ এ নিউ পাছৱৰ্ড খুজিছে আপুনি নিউ পাছৱৰ্ড বনাই ল'ব পাৰিব তো আপুনি এটা নিজৰ হিচাপত পাছৱৰ্ড বনাই লওক ফ্ৰেণ্ডছ তো ফ্ৰেণ্ডছ মই নিজৰ পাছৱৰ্ডটো দি দিছোঁ আপুনি এটা নিজৰ পাছৱৰ্ড এনেকুৱা বনাই ল'ব তাৰপিছত আপুনি ছেভ চেঞ্জ কৰি দিব ছেভ চেঞ্জ কৰি দিয়াৰ লগে লগে আপোনাৰ একাউণ্টৰ পাছৱৰ্ড ৰিকভাৰী হৈ যাব ফ্ৰেণ্ডছ তো আপুনি কেনেকুৱা ধৰণে পাছৱৰ্ড ৰিকভাৰী কৰে আপুনি এই ভিডিঅ'টোৰ যোগেদি শিকি গৈছে দেখিছে ফ্ৰেণ্ডছ আপুনি পাছৱৰ্ডটো জানি গ'ল আৰু আপোনাৰ পাছৱৰ্ড ৰিকভাৰীও হৈ গ'ল তো আপুনি পাছৱৰ্ড পাহৰি গ'লে কেনেকুৱাকৈ ৰিকভাৰী কৰিব এই ভিডিঅ'টোৰ যোগেদি শিকি গৈছে ফৰগেট পাছৱৰ্ড কেনেকৈ কৰিব এই ভিডিঅ'টোৰ যোগেদি শিকি গৈছে তো আশা কৰিছোঁ এনেকুৱা ধৰণৰ ভিডিঅ'লৈ আপোনালোকৰ সন্মুখলৈ আহি থাকিম যদি মোৰ ভিডিঅ'বোৰ ভাল লাগে আপুনি লাইক শ্বেয়াৰ বেছি বেছি কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ঠিক আছে ফ্ৰেণ্ডছ অল দ্য বেষ্ট